নতুন কাপোৰযোৰ পিন্ধি কি কৈছা আকৌ তুমি সেইবিলাক খুলি লোৱাগৈ আকৌ মোক চুখ উখহাই একেবাৰে গোটেইজনী দেখিছ তিলখিনি ভাজিবলৈ নিজে পঠিওৱা নাছিলে নি পঠিয়াইছিলোঁ সেইবুলি এতিয়া একেবাৰে নতুন কাপোৰযোৰ পিন্ধি তিলখিনি ভাজিলেহে হয়নে কাপোৰযোৰ বেয়া হৈ নাযাব জানো আকৌ হ'লা আকৌ পিন্ধো মই আকৌ হ'লা আকৌ পিন্ধো ইফালে যাব লাগে পইচা তুলিবলৈ সেইবোৰ ঠাণ্ডা নাই নহয় আকৌ কামত লগোৱাহে যাবা পইচা তুলিবলৈ আজিয়ে তুলিবলৈ গ'লেহে হয়নে কাইলৈ ৰাতিলেহে খানা খাবা অঁ আমি এতিয়া গোটাব লাগে আমি খানা খাবলৈ এতিয়া আমি কৈছোঁ কোন আমি কোন আমি আমি সব গাভৰু ছোৱালীকেইজনী তুমি গাভৰু ছোৱালী তুমি গাভৰু ছোৱালী নে কি বোৱাৰী হ'লেও মই গাভৰু ছোৱালীৰ লগতে খাম কেলৈ সেই কম পপা ঘৰত একো অত আমি ফূৰ্তি কৰোঁ গাভৰু ছোৱালীখনে মই এবাৰ বোৱাৰী মানুহ লগত এডজাষ্টে হ'ব দে মই গাভৰু ছোৱালীৰ লগতে খাম গাভৰু ছোৱালীৰ লগত খানা খাব নালাগে বহুত কিবা কিবি কথা পাতিব গাভৰু ছোৱালী আকৌ তোমাৰ মনটো গাভৰু হৈ যাবগৈ তাৰপিছত আকৌ এখন মোৰ মনটো ইনেও গাভৰু হৈ আছে মই গাভৰু ছোৱালীৰ লগতে খানা খাম নহ'লে মই নাখাওঁৱেই ইচ ৰাম বৰ দণ্ডুই অ' সঁচাকৈ এজনী কি কম জানো এইখন এতিয়া এখন মই সেইবোৰ নাজানো মই বোৱাৰী মানুহ লগত খাব নোৱাৰোঁ মই পপা ঘৰত থাকোঁতে অকল গাভৰু ছোৱালী হৈ আছিলোঁ গাভৰু ছোৱালীৰ লগতে খাইছিলোঁ ইমান ফূৰ্তি কৰোঁ ইমান এনজয় কৰোঁ গান লগাই লগাই আমি নাচোঁ হঁত গোটেইখন এতিয়া বোৱাৰী মানুহে নেনাচে ভালকৈ নাচিবও নাজানে নাচে আজিকালি বোৱাৰীবিলাকেও ফূৰ্তি কৰে নহয় দেখা নাই নি তুমি তেতিয়া তুমি লগত থাকিলেহে এডজাষ্ট হ'ব পাৰিবা বোৱাৰীবিলাকৰ লগত মই নহ'লে পপা ঘৰলৈকে যাওঁগৈ নি বিহুত পপা ঘৰলৈ গৈ কাৰ লগত খানা খাবাগৈ গাভৰু ছোৱালীখনৰ লগত তুমি যদি গাঁওখনৰ যদি বোৱাৰীকেইজনীৰ লগতে মিলিব নোৱাৰা আকৌ যদি খানা খাবলৈ পপা ঘৰলৈ যোৱা কাৰ লগত মিলি থাকিবা তুমি তুমি মোৰ লগতো মিলিব নোৱাৰা কাম এখন কৰিবলৈ দিলে মুখখন উখহাই থাকা এনেও শকত হৈ হৈ মুখখন উখহিছে কি হ'ল কি হ'ল কি হ'ল খাবলৈ নাপায় খাবলৈ নাপায় আৰু কি খাব লাগে কি খাব লাগে আৰু গাহৰি মাংস লাই পাচলি দি চি চি খেচৰ চবে চব কি খেচৰ চব খেচৰ চব গাহৰি মাংস খালে খেচৰ হোৱা নাযায় আমি খানা নিনো গাহৰি মাংস দিয়ে খাম সেইটো কাৰণেহে পপা ঘৰলৈ যাব লাগে সেইটো কাৰণেহে গাভৰু ছোৱালীৰ লগত খানা খাব লাগে চু গৈ গৈ গাহৰি মাংস খাবলৈ আপুনি নাখায় নি কেলৈ খামগৈ আকৌ মই বৰ একেবাৰে সংস্কাৰী হৈ নেদেখুৱাব খাই দেই এনেই নক'ব চবেই খায় গাহৰি মাংস লুকুৱা লুকুৱা খাম জানো কি কথা কৈছা ৰাম ৰাম এইবোৰ কথা ক'লে পাপ লাগিব নক'বা নাখাওঁ মই লাগক পাপ মই খামেই গাহৰি মাংস মোৰ ফেভৰেট লাই পাচলি উপচ খাবা আৰু তেল পিচ এতিয়া মই যে এইখিনি বেছিকৈ টাইম ভাজি থাকিব নোৱাৰোঁ অকণমান ভাজি থওঁ মই চান্দাত তুলিবলৈ যাব লাগে গোটেই ছোৱালীখনৰ লগত আপুনি কি কয় কৰিব আৰু এইবোৰ কি ভাজে পিঠা বনাই পিঠা বনাই লৈ আকৌ কাম সেই ষ্টেটাছ নিদিব আকৌ মই বনালোঁ বুলি মই নবনাওঁ মই নবনাওঁ মোৰ একেবাৰে এনেও হাত ভৰিবোৰ বেয়া হৈ গৈছে জুইৰ ওচৰত থাকি থাকি এতিয়া আকৌ পিঠা বনালে আৰু হাতকেইটা বেয়া হৈ যাব কোনে বনাব তুমি মই তিলখিনি ভাজি থৈ যোৱা মই খুন্দি থ'ম আহি পেলাই পিঠা বনাবা আৰু সোনকালে আহিবা পুটুককেনে আহিবা গৈ পেলাই একদম মই জানিছিলোঁ পিঠাখিনি খুন্দোতে মোকে বনাবলৈ দিব চিঘিলঘিলা ফুৰিবগৈ নালাগে গাভৰু ছোৱালীৰ লগত কিন্তু আমি পিঠা বনাবলৈ শিকিছিলোঁ জানো এতিয়া বনাবই লাগিব হ'ব তিলখিনি নমাই দিয়া আৰু এটা কথা আকৌ কি মই কিন্তু বিহুত চু ক'বলৈ যাম আকৌ আমুকৰ বোৱাৰী চু তামুকৰ বোৱাৰী চু বুলি ওলাওক মাঘৰ বিহু দিনা চু কৰিলে কোনো বদনামৰ ভাবুকি হ'ব নালাগে আপুনি ফৰ্মতি মাৰি যেতিয়া ভৰিটো খোলকা দিব এটা ফৰ্মতিত ভৰি খোলকি যায় এনে কথা কয় চাবি আকৌ লেঙুৱাই আহিব লাগিলে ঘৰলৈ মই এখন চিকিৎসা কৰি থাকিব নোৱাৰোঁ আগতে পপাখন ইমান চু কৰিলোঁ আজিলৈকে এটা ফৰ্মতি নামাৰিলে মেখেলা চেখেলা ফালিবলৈ জেউৰাত পাৰ হৈ হৈ আপোনালোকৰ গাঁৱৰ মানুহবোৰে কিয় ফৰ্মতি মাৰ মাৰকৈ থাকে নি হ'ব কলেজত যাবা বাৰু মই সেই কাপোৰকেইটা সামৰি আনো বেছি কয় অকণমান আগতে আমাৰ পপা ঘৰত কিমান চু কওঁ অ' আমি যে এবাৰ চু কৰিছিলোঁ মোৰ যে কথাটো মনত পৰিলে চিংকে মনত পৰে হাঁহিয়ে উঠে আৰু জাতিলাওটো চু কৰিবলৈ গৈ যে পৰিছিলোঁগৈ হে ভগৱান মই যে ধৰ্মকৈ পৰিছিলোঁ আগতে তেতিয়াৰ পৰাহে মই বেছি শকত হ'লোঁ নেকি অ' কথা এটা নহয় আপোনালোককো কওঁ শুনে নি শুনক জাতিলাওটো মানে চু কৰিবলৈ গৈছিলোঁ দেই আমাৰ কেছটো কৈছোঁ আৰু বুঢ়ীজনী আহিলে আকৌ ক'ব নোৱাৰিম আপোনালোকক কৈ দিওঁ সেইজনী আকৌ মই শুনিব মন নকৰে জাতিলাওটো আৰু এটাই জাতিলাও আছে দেই তাৰপিছতে আৰু আমি দিনৰ পৰা চাই আছোঁ আৰু একদম পাল পাতি পাতি থৈছোঁ মানে ইজনী যাম সিজনী যাম কৈ কৈ গৈছোঁ মই আৰু এজনী ছোৱালী গ'লোঁ আৰু কটাৰী এখন লৈ গৈছোঁ এতিয়া জাতিলাওটো কাটিছোঁ কাটিব পৰা নাই নহয় বৰ টান মানে বৰ ডাঙৰ কি কৰিম এতিয়া মানে ঠাইডালটো কাটিব পৰা নাই কটাৰীখনো বদোৱা হৈছে তাৰপৰা কি কৰিলোঁ জাতিলাওটো সমানে মাজতে এফাল কাটি এফাল লৈ আহিছোঁ এফাল গৃহস্থ ঘৰলৈ থৈ আহিছোঁ তাৰপিছতে আৰু একদম গৃহস্থ ঘৰে আহিছে নহয় একদম আমাক গোচৰ দিবলৈ আমাক মানে বৰ ভাল পায় একদম কৈছে ও জাননে জাননে সেই এই আমাৰ ঘৰৰ পৰা বোলে জাতিলাওটো বোলে কোনোবাই চু কৰি দিলে বোলে তাৰপিছত জাতিলাওটো বোলে এফাল থৈ গৈছে এফাল বোলে লৈ গৈছে সেইবুলি কৈছেহি নহয় অ' আমি আৰু ফুচফুচ ফাচফাচকৈ গোটেইখনে হাঁহি ক'ব নোৱাৰা নহয়
কেলা নাহিব আমি জাতলাটো এফাল চুকৈ আনিছো এফাল হেতলে থৈ আমাক আকৌ কৈছে এই জাতলাটো চুকৈ লাবলি অ কমখন এখন হাঁহি হবলা আমা অ নকচো আকৌ আগতে পপা ঘৰত তিলৰ লাও আকৌ নাৰিকলৰ লাও তিল পিঠা ঘিলা পিঠা একগাল টেকেলি পিঠা ঠিকছে একগাল বনাওঁ হে মই বনাবলৈ শিকিছিলোঁ নহয় মায়ে মোক শিকাই দিছিলে পপাই দুই এটা শিকাই আৰু তাৰপিছত কিমানগাল বনাইছিলোঁ আকৌ একদম এবাৰ মানে ঠিকছে বনালোঁ তাৰপিছত গোটেই গাঁৱৰ মানুহ আমাৰ তাত মেজি জ্বলাই নহয় ডাঙৰকৈ একেবাৰে বৃহৎ আৰু অ' এভাৰ চিংগটো সমানকৈ বনাই দিয়ে কিয়েনে অঁ সিমান ডাঙৰকৈ বনাই নহয় এভাৰ চিংগটো সমানকৈ মেজিটো তাৰপিছত আৰু গোটেইখনে জুই জ্বলাই তাৰপিছত আমি মানে পাল পাতি পাতি লওঁ মানে প্ৰতিবাৰে দেই আজি তৰ পিঠা বনাবি এইবছৰ তৰ পিঠা বনাবি কাইলৈ তৰ পিঠা বনাবি মানে ইটো বছৰ তৰ পিঠা বনাবি আজিকালি বকি আছোঁ তাৰপিছতে সেইবুলি কওঁ তাৰপিছত এবাৰ মানে মোৰ পাল পৰিলে আৰু মই একদম ঠিকছে এশ আহি ইমান ডাঙৰ খোৱাইটো এশ আহি বনাইছোঁ আৰু একে ঠিকছে এগাল তাৰপিছত আমি কি কৰিছোঁ গোটেই গাঁৱৰ মানুহখনে মেজি জুই ল'বলৈ আহিছোঁ নহয় এনেকৈ শিকিবলৈ তাৰপিছত আহি পিনে সেই গোটেই পিঠাখন গোটেই মানুহখনে মই পিঠা খুৱাইছোঁ হে কাম কৰিব নোৱাৰোঁ কাম কৰিব নোৱাৰোঁ কৈ থাকে কত পিঠা বনাইছোঁ কিন্তু আজিলৈকে ফটো মাৰি ষ্টেটাছ দিয়া নাই কাৰণে মোক গম পোৱা নাই কোনো পিঠা বনাব জানো বুলি মায়েও বৰ এটা নাজানে আমাৰ মায়ে মানে শাহুমাৰ কথা কৈছোঁ মোক অকল লগাই আকৌ পিঠাগুৰিখিনি খুন্দিবলৈ নিদিওঁ মই গম পাইছোঁ নহয় মোৰ মতে টাঙোনটো মাৰিব বুলি মাৰিয়ে দিলে ঘপকৈ সঁচাকৈ কিমান কষ্ট হে গোটেই পিঠাখন দিয়া বনাব লাগিব অকলে অকলে মই তিলখিনি ভাজিলোঁ এতিয়া খুন্দিবলৈ আহে পাই খুন্দাই নহ'লে তিলকেইটা বুলি ক'ব সেই সেনি কিয়ে নিয়ে জানো বাৰু টেনশ্যনহে লাগিছেগৈ আৰু যাওঁ ফটাৰ পৰা চান্দা তুলিবলৈ যাব লাগে নহয় আকৌ এতিয়া পপা ঘৰত নাযাওঁ মই বুজি পাওঁ হে বছৰেকৰ বিহু দিনা বছৰেকৰ বিহু দিনা বাৰু মই বাৰু এই ঘৰ এতিয়া বিয়া হৈ আহিল যেতিয়া নিজৰ ঘৰ আৰু নিজৰ ঘৰখন এই নহয় পপা ঘৰলৈ যাওঁ জানে হে মই বুজি পাওঁ নহয় সেইকাৰণে বোলো সেই ইয়াতে খানাটো খাওঁ আৰু ছোৱালীখনৰ লগতে খাওঁ ছোৱালীখনে বৰ ফূৰ্তি ফাৰ্তা কৰি থাকে মই সিহঁতৰ লগতে মিলোঁ বৰ বজাইছোঁ ন মুখখন হ'লেও আৰু কৈছোঁ আৰু সেই ছোৱালীখনৰ লগতে বৰ ফূৰ্তি ফাৰ্তা কৰোঁ নহয় মই একদম বৰ ভাল লাগে সিহঁতৰ লগত থাকি জানে নাই সেহেঁতিকেইজনী আকৌ মোক বৌ বুলিলে মাতে আকৌ গোটেইকেইজনী বা বুলি মাতে আহ সিহঁতৰ লগতে মানে পূৰা এতিয়া ফূৰ্তি ফাৰ্তা কৰিম বুলি ভাবিছোঁ এতিয়া সেই চান্দা তুলিবলৈ যাওঁ গাঁও মই সেইটো মোৰ পৰা পইচা তুলি আহোঁগৈ মানে আমি এশ টকা তুলিছোঁ গাহৰি মাংস আনিছোঁ গাহৰি মাংস আৰু নোখোৱাখিনিৰ কাৰণে ছাগলী আনিছোঁ তাৰপিছত আকৌ যদি ছাগলী নোখোৱাখিনি কাৰণে ব্ৰইলাৰ মানে ঢেৰ পইচা নহয় গাঁৱত হ'বলৈ কম গাঁও ছোৱালী ইয়াত অ' 40-45 জনীমান আছে এখন বিয়া নহয় নেকি জানো মহে সৰুতে আহিব বোলা তাৰপিছতে সেই একদম খানাটো মানে পূৰা ভালকৈ আয়োজন কৰিছোঁ ডেক চেক লগাম বক্স চক্স ডি জে এটা আনিছোঁ 5000 টকা লৈছে আই অ' ডি জে টুটি ইমান দাম লৈ আজিকালি অঁ তাৰপিছতে পপাই আগতে আনি দিয়ে যে মোৰ ইমান পইচা পাতি হিচাপটো নেৰাখোঁ মানে এতিয়া মানে নিজে গোটাই মেলি হিচাপ মোক আকৌ চেকেটৰে পাতিছে খানা চেকেটৰে মই তাৰপিছতে সেই 2 টকা মাৰিছোঁ এযোৰ ফুলি আনিলোঁ পইচা সিদিনাখনি মানে আমাক মানুহ এটা আহিছিলে চ' আমি ক'লোঁ আৰু খানা খাবলৈ দিয়ক বুলি গাঁৱৰ মানুহ মাষ্টৰ চাকৰি কৰে তাৰপিছত বোলো খানা খাবলৈ পইচা দিয়ক বুলি ক'লোঁ তাৰপৰা দিছে 3000 টকা এটা দিলে তাৰপৰা এযোৰ ফুলি মই মনে মনে ল'লোঁ সেইটো কথা কোনেও গমেই নাপায় এইটো কাম কৰিব ভাল লাগে কিবা চেকেটৰে পাতি দিয়াৰ পিছত পইচা মাৰিছে উৱাই মই আগতে ঢেৰ মাৰিছোঁ স্কুলত যাম আমাৰ স্কুলত মই আগতে হেৰি আছিলোঁ নহয় কালচাৰ চেকেটৰে মই কেনেকুৱা পইচা মাৰিলোঁ আকৌ কিন্তু মই গান্দা হ'লে গাব নাজানো ভালকৈ কালচাৰ চেকেটৰে পাতি দিলে মই কিন্তু গান্দা গাব নাজানো সেনেকুৱাই হয় আৰু এতিয়া কিন্তু মাঘৰ বিহুত কিন্তু এবাৰ বক্সটোৰ লগত যে স্পীকাৰটো লৈ আহিম এনেকুৱা চিঞৰি চিঞৰি গান গাম নহয় পাগল কৰি দিম মানুহখন এতিয়া শাহুমাই মোক বান্ধি ফুটি নথলে হ'ল আৰু ইমানখন ফূৰ্তি ফাৰ্তা কৰি থকা ছোৱালীজনী বোৱাৰীজনী যদি শাহুমাই যদি হয় নাযাবা বুলি কওঁ মই কেনেকৈ মানো বাৰু হয় নাবাৰু মুখখন বৰ চোকা মই অ খানা খোৱা ভিডিঅ' এটা দি দিম আপোনালোকে চাব আকৌ দেই একদম ফূৰ্তি ফাৰ্তা কৰি দিম কিমানখন ভাল লাগিব এই অকলে অকলে কথা পাতি আছা যে অকলে অকলে কথা পতা নাই মোৰ ভিডিঅ' চোৱা মানুহৰ লগত পাতি আছো আই ইমান মুখখন চলাইছো মোৰ মুখখন চোকা মইনো এতিয়া কি কওঁ আই সেইটোকে বেয়া বেয়াকৈ ক'লেহে হয় আকৌ বোলে পইচা তুলিবলৈ যাওঁ যোৱাই নাই যে যাওঁ আকৌ তিলখিনি ভাজি হ'ল আপুনি খুন্দি থ'ব নেকি অঁ খুন্দিম বাৰু ব'লা মইও যাম তোমালোকৰ লগত খানা খাবলৈ আজি আমি আজি খানা নাখাওঁ কাইলৈ কাইলৈ তেনেকে নকৰিবা আকৌ আমাৰ কিবা সেই মন নাযায় নি খানা চানা খাবলৈ আমাৰ মাইকী মানুহৰ মনবোৰ তেনেকুৱাই আৰু ফূৰ্তি ফাৰ্তা কৰিবলৈ মন যায় নহয় আপুনি আমাৰ লগত খানা খাব খাম আৰু আপুনি একদম গুমুধা মাৰি বহি থাকিব মোকো বহাই থৈ দিব বোলা বাৰু হ'ব সেইটো সময়ত দেখা যাব বাৰু মই সময়লৈ মৰাব ন এতিয়া যদি আপুনি প্ৰমিছ কৰে বোলে ফূৰ্তি ফাৰ্তা কৰিবা অঁ ফূৰ্তি ফাৰ্তা নাচিম অঁ শিকাই দিবা আৰু ভালকৈ নাচিব নাজানো নহয় অঁ সেয়াই মই ফূৰ্তি কৰিম আৰু কিন্তু মই গানহে গাব নাজানো কিন্তু কালচাৰ চেক্ৰেটৰী আছিলোঁ ব'লক নহ'লে দুইজনী যাওঁ ব'লা ব'লা আপুনি আকৌ পইচা দিব 100 টকাটো দিব আকৌ মোক দি দিব নক'ব কিন্তু মই জানৰ ওচৰত পইচা নাই জানব পইচা মই লওঁতে লওঁতে শেষ হৈ গৈছেগৈ হ'ব বৃদ্ধ পেঞ্চনৰ পইচাখন পায় নহয় তাৰপৰা দিব যেতিয়া মোৰ বৃদ্ধ পেঞ্চনৰ নাম ভৰাম সেই তেতিয়ালৈ খুজি খুজি কিন্তু মোৰ পৰা নল'ব আকৌ কৈ দিছোঁ মই পপাক কৈছোঁ বৃদ্ধ পেঞ্চনৰ নামটো ভৰাই দিবলৈ ব'লক দেৰি হৈছে ব'লা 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 ব'লা